হেল্ল' বন্ধু বান্ধৱীসকল, আজি বহুত দিনৰ পাছত আকৌ এটা আপোনালোকৰ কাৰণে ভিডিঅ' বনাইছোঁ। এইবিলাক দেখা পাইছে, এইবিলাক বাৰু আগতে আপোনালোকে দেখা পাইছে ডিজাইনবিলাক। এইবিলাক আমাৰ ৰেডি থাকে দোকানতে, 15-20খন স্ক্ৰীণ ৰেডি থাকে। যদি কোনোবা ডাইৰেক্ট দোকানত ল'ব আহে তেতিয়া ডাইৰেক্ট ইয়াৰ পৰা লৈ যাব পাৰিব, আৰু নহ'লে আপোনালোকে মোক অৰ্ডাৰ কৰিব পাৰে। অৰ্ডাৰৰ কাৰণে আপোনালোকে মোক হোৱাটছএপত মেছেজ কৰিব লাগিব, আৰু যেতিয়া মেছেজ কৰিব তেতিয়া আমাৰ কিছুমান লিষ্ট থাকে ডিজাইনৰ, এইবিলাক আপোনালোকে দেখা পাইছে আমাৰ এইবিলাক ডিজাইন থাকে। এনেকৈ আমি লিষ্টটো দি দিওঁ, তাৰপৰা যোনবিলাক নাম্বাৰিং কৰা আছে সেই নাম্বাৰিংবিলাক আপোনালোকে আমাক যদি দি দিয়ে, আমি সেইমতে ডাবল ডিজাইন হওক বা ছিংগল ডিজাইন বা একেলগতে যদি 3-4টাও ডিজাইন বনাই দিব লাগে আমি তেনেধৰণে বনাই দিওঁ। আৰু বাকী কিছুমান আপোনালোকে ডিজাইন আপোনালোকৰ ফালৰ পৰাও দিব পাৰে, যদি দিয়ে তেতিয়া আমি এনেকৈ এইবিলাক আমি নিজে ড্ৰয়িং কৰি লোৱা ডিজাইন হয়। ধৰি লওক কিছুমান আপোনালোকে ডিজাইন দি দিছে, কিছুমান কাপোৰত থাকে যে ডিজাইন কিছুমান, সেই কাপোৰখনৰ ডিজাইনটো যদি আপোনালোকে ভালকৈ ফটো উঠাই আমাক যদি দিব পাৰে, সেই তাৰ পৰা আমি আকৌ ডিজাইনটো ড্ৰয়িং কৰি আমি স্ক্ৰীণখনত ৰেডি কৰি দিওঁ, আৰু সেইটো আপুনি আকৌ আপোনাৰ নিজৰ কাপোৰখনত আপুনি বনাব পাৰিব। বাকী এইবিলাক অৰ্ডাৰৰ স্ক্ৰীণ হয়, লাইক ডাবল ডিজাইন, গ্ৰীণ স্ক্ৰীণ, ব্লু স্ক্ৰীণ দুয়োটাই পাব। আপোনাৰ ব্লু স্ক্ৰীণটো বেছি ভাল হয়, লাষ্টিং বেছি কৰে। ইয়াত আপোনাৰ দুটা লেয়াৰ মাৰা থাকে, এইটো গ্ৰীণ লেয়াৰ হয় আৰু এইটো ব্লু লেয়াৰ হয়। আৰু যদি গুৱাহাটীৰে কোনোবাই যদি ল'ব বিচাৰে, তেতিয়া আপোনালোকে যদি ভাবে যে দোকানতো নাহোঁ ঘৰতে ল'ব বিচাৰে, তেতিয়া আমি তেনেকৈও পঠাই দিওঁ। খালি পে'মেণ্টটো আপোনালোকে অনলাইন আগতীয়াকৈ কৰিব লাগিব, আমি উবেৰ বা ৰেপিডোৰ বাইকত আমি পঠাই দিওঁ। এইবিলাক আপোনাৰ এনেকৈ আমি প্লাষ্টিকত ভৰাই ৰেপিডো বা উবেৰ বাইকত পঠাই দিওঁ, আৰু আমি কুৰিয়াৰ কৰিব হ'লে এনেকৈ পেকিং কৰি দিওঁ। বাকী আজিৰ ভিডিঅ'টোত এইখিনিয়ে। নতুন তেনেকৈ ডিজাইন বনোৱা হৈছে যদিও বৰ্তমান দেখাব পৰা অৱস্থাত নাই। ঠিক আছে, আজিলৈ বাই বাই।